নমস্কাৰ শ্ৰদ্ধা ছাৰ বাইদেউসকল, আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনীকান্ত ডেকালৈ স্বাগতম জনাইছোঁ। কৰ্মচাৰীসকলৰ কাৰণে এটি ভাল খবৰ আহিছে। ভিডিঅ'টোৰ জৰিয়তে সেই খবৰটো জনাব বিচাৰিম। আপোনালোক সকলোৱে আপোন ঘৰ লোন ল'ব বিচাৰি আছে বা কিছুমানে লৈছে বা কিছুমানে লোৱাৰ প্ৰস্তুতি চলাই আছে, আৰু আপোন ঘৰ লোন সম্পৰ্কীয় এটি বৰ ভাল খবৰ আহিছে আৰু ভিডিঅ'টোৰ জৰিয়তে বিতংকৈ সেই কথাখিনি আপোনালোকক ক'বৰ কাৰণে চেষ্টা কৰিম। অসমৰ বিত্তমন্ত্ৰী অজন্তা নেওগ ডাঙৰীয়ানীয়ে এটি গুৰুত্বপূৰ্ণ টুইট কৰিছে, আপোনালোকে মন কৰক। ফাইনেন্স ডিপাৰ্টমেণ্ট হেজ ৰিলিজড ৰেছ ৰুপিজ 13,064 lakh এছ ইণ্টাৰেষ্ট ছাবভেনশ্যন আণ্ডাৰ আপোন ঘৰ স্কীম টু দি ৰেচপেক্টিভ বেংক ফৰ এছাম ষ্টেট গভ এমপ্লয়ি। অৰ্থাৎ অসম চৰকাৰৰ অধীনৰ কৰ্মৰত যিসকল এই চাকৰিয়াল আছে, চাকৰিয়ালসকলে যিসকলে আপোন ঘৰ লোন লৈছে বিভিন্ন বেংকৰ পৰা, আৰু এই আপোন ঘৰ লোন সম্পৰ্কীয় এটি ইণ্টাৰেষ্টৰ কিছু টকা যিহেতু অসম চৰকাৰে দিয়াৰ প্ৰতিশ্ৰুতি আগতে প্ৰদান কৰিছিল, তাক লৈ কি কৰিছে, বিভিন্ন যিবিলাক বেংক, বিভিন্ন বেংকৰ পৰা লোৱা হৈছে আপোন ঘৰৰ স্কীমৰ লোন আপোনালোকে লৈছে, তাৰ কাৰণে 13,064 lakh ইতিমধ্যে মুকলি কৰি দিয়া হৈছে। আৰু এতিয়া যিহেতু বহুদিন ধৰি এই ইণ্টাৰেষ্টৰ যিটো ৰেহাই, যিটো এই পাব লাগে কৰ্মচাৰীসকলে পোৱা নাছিল, এতিয়া নিশ্চয় বেংকসমূহক যিহেতু এইখিনি টকা দিয়া হৈছে, আপোনালোকৰ যিখিনি ৰেহাই, ৰেহাইখিনি আপোনালোকে তাৰ পৰা বেংকৰ পৰা ডিডাক্ট হ'ব বা এই পৰ্যায়ক্ৰমে ছিষ্টেমত এই কামখিনি আপডেট হ'ব। আপোনালোকক কথাটো জনালোঁ, আপোনালোকে যিমান পাৰে সিমান ভিডিঅ'টো আগলৈকে ফৰৱাৰ্ড কৰিব। ধন্যবাদ।